Hello friends, Namaskar. যেহেতু আজি দেওবাৰ বাছলৈ দেখিছোঁ হাজবেণ্ডে আনি ভৰ্তি কৰিছে ডক্টৰে খাবলৈ কৈছে বুলি ভৰ্তি আৰু আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এখন ৰুটি থালি ৰেচিপি ব্লেক ব্লগ নহয় ৰুটি থালি এদিন কেনেকৈ কি মগি বনালোঁ আজি মই ৰাতিপুৱাই বুট তিয়াই থৈছিলোঁ বুট তেনেকৈ জিকি কি বনাম তিয়াই থ'লোঁ বুটখিনি এতিয়া মই বইল কৰিব লৈছোঁ মানে নিমখ অকণমান দি কুকাৰত পাঁচটা হুইচেল মৰাই ল'ম কাৰণ বুটখিনি অকণমান সিজিলে ভাল লাগে হাজবেণ্ডে মানে সিজিলে ভাল পায় তেওঁ চুবাবলৈ বৰ দিগদাৰি পায় মানে দিগদাৰি পায় নহয় একচুৱেলি তেওঁক মানে বহুত সিজা সিজা বস্তুৱে লাগে ত' ভাবিলোঁ বুটখিনি মই আগতে মানে হুইচেল মৰাই লওঁ পাঁচটা আৰু ইফালে কাটি থৈছোঁ তিয়ঁহ আৰু বুটখিনি বইল হৈ গ'ল ইফালে পিঁয়াজ এটা কাটি লৈছোঁ মই এটা পিঁয়াজ তিয়ঁহ ভাজি বাৰু কোনে কোনে খাই ভাল লাগে জনাবচোন তিয়ঁহটো চালাড খাই ভাল লাগে কিন্তু ভাজি কেতিয়াবা ভাজি খাব পাৰি তিয়ঁহটো মানে কি এইবাৰ তিয়ঁহ আনিছিলে সৰহকৈ তো দুটামান মানে অকণ গুটিকেইটা টান হোৱা নিচিনা সেইকাৰণে ভাবিলোঁ মই তিয়ঁহ ভাজি বনাই দিওঁ কাৰণ চালাড খাবলৈ ইমান তিয়ঁহ গুটি টান হৈ গ'লে ভাল নালাগে সেইটো কাৰণে বা এতিয়া মই পেনখন গৰম হ'ব দিছিলোঁ তিতেল দি দিলোঁ অকণমান সৰহকৈ দিছোঁ তেলখিনি গৰম হোৱাত মই পিঁয়াজ দি পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি আপোনাৰ একেবাৰে মই পূৰা ভাজি নেপেলাওঁ বাদামী ৰঙৰ নিচিনা কৰিম অকণমান কৰি এইখিনি হোৱাৰ পিছতে মই বুটখিনি দি দিলোঁ তাৰপিছতে দিম এতিয়া মই তিয়ঁহখিনি তিয়ঁহখিনি দি তাত জোহাৰ অনুসৰি নিজৰ যিমানটো দৰকাৰ নিমখ আৰু হালধি দিম বাকী একো কা মচলা বা জলকীয়া নিদিওঁ কাৰণ জলকীয়াটো মোৰ বাৰে বাৰে ডক্টৰে কৈছে এইকেইদিন খাব পাৰি অকণ কমকৈ খাব কৈছে ত' মই হাতৰ লগত ভিজলকীয়া মানে ভোজলকীয়াটো মানে পাৰি গেছ নহয় বা নকৰে তাৰে অকণমান এনেই খাওঁ কিন্তু মানে এনেকৈ আপোনাৰ বাকী জলকীয়া চলকীয়াটো নেখাওঁ একদম বন্ধ কৰি থৈছোঁ কাৰণ খালে পেটটো পুৰে পেটটো মানে বিশেষকৈ বেবীৰ কাৰণে বেবী গাটো পুৰে বুলি কয় ত' সেইকাৰণে মই নাই খোৱা এতিয়া নিমখ হালধি দি ভাজি ভালকৈ ভাজিখিনি লৰাই ঢাকন মাৰি থৈ দিম বাকী যিসকলে মোৰ ভিডিঅ'টো চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সকলোৱে কৰি দিব আৰু লগতে মোক লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু বাকী থালিখন চাই বা ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্টত জনাবলৈও নাপাহৰিব কাৰণ এনেই একেবাৰে ছিম্পল হয় তথাপিতো ভাবিলোঁ আপোনালোকক শ্বেয়াৰ কৰি কিনো বনালোঁ আজি ভাজিখিনি মই ঢাকন মাৰি থৈ দিছোঁ আৰু ইফালে মই কাবলি বুটটো তিয়াই থৈছিলোঁ কাবলি বুটখিনিও মই এতিয়া বইল কৰিবলৈ দিছোঁ নিমখ অকণমান দি পেলাই কাবলি বুট মই বনাম পনীৰ দি ছোলা পনীৰ বনাম ছোলে পনীৰ বনাম আজি মই বহুত দিন খোৱা নাই খাবলৈ মন গৈছিলে সেইদিনাখন হাজবেণ্ডে পনীৰ বনাইছিলে মই দিব নহ'লে বাটাৰ পনীৰ মচলা বনাইছিলে পনীৰ বাটাৰ মচলা চৰি পনীৰ বাটাৰ মচলা বনাইছিলে একদম হোটেলৰ নিচিনা মানে বহুত ধুনীয়া হৈছিলে খাবলৈ কিন্তু মানে মোৰ গাটো ইমানেই বেয়া আছিলে ভিডিঅ' কৰিবও নহ'লে দেখাবও নহ'লে তথাপিলৈ আজি মই বনাওঁ পনীৰ হাজবেণ্ডৰ প্ৰিয় খাদ্য আমাৰ আজি যিখিনি বনাইছোঁ মই ৰুটিৰ লগত আইটেম গোটেইখিনি তেওঁ ভাল পায় আপোনাৰ আজি বিশেষকৈ পনীৰ তেওঁ বেলেগ ভাল পায় খায় মানে পনীৰখিনি মই গৰম হ'বলৈ কাৰণে পেন এখনত তেল দি লৈছোঁ পনীৰখিনি মানে ফ্ৰাই কৰি ল'ম পনীৰটো ফ্ৰাই কৰি ল'লে ভাল হয় আমুল পনীৰ যদিও কিছুমানে আমুল পনীৰ হ'লে ফ্ৰাই নকৰিলেও হয় বুলি কয় কিন্তু মই ফ্ৰাই পনীৰটো ফ্ৰাই কৰি ল'লে ভাল পাওঁ আৰু ভঙা চাঞ্চটো নাথাকে মই এনেই ইটো পনীৰটো ফ্ৰাই কৰি ল'বলগীয়া হয় নহ'লেতো ভালেই নালাগে কিন্তু আমুল পনীৰটো খাই কিন্তু টেষ্ট এটা লাগে বেলেগ এটা সোৱাদ আহে এই পনীৰখিনি মই অলপ ৰঙাকৈ ফ্ৰাই কৰি ল'লোঁ এইফালে পিঁয়াজ কাটি থৈছোঁ আৰু বিলাহীখিনি পেষ্ট কৰিবলৈ লগতে মই এটা কাবুদ্ধি কৰিলোঁ বিলাহীখিনিৰ লগতে আদা আৰু নহৰু দি দিলোঁ তে একেবাৰতে মিক্সিত মাৰ খাই যাব এই মাৰ খাই গ'ল ধুনীয়াকৈ টমেট' ফিউৰি হৈ গ'ল আদা নহৰুখিনি পিছ খাই গ'ল দুবাৰ দুবাৰ কৰিবলগীয়া নহ'লে এতিয়া জলকীয়া চলকীয়াকৈ নাই দিয়া তাৰপৰা এইফালে এইখিনি ভাজিখিনি হৈ আছে হওঁ হওঁ হৈছে আৰু সিজিছেগৈ আৰু হ'ব অকণমান ভাজিখিনি মই অলপ সৰহ টাইমেই সজাইছোঁ কাৰণ তিয়ঁহখিনি দিছোঁতো ধুনীয়াকৈ তিয়ঁহ আৰু আলু নাই দিয়া এতিয়া মই কেৰাহীখনত তেল গৰম কৰিছোঁ থোলাখিনি ভাবিছোঁ তেল মাৰি দিওঁ কাৰণ অলৰেডি বুট মই কাবলি বুটখিনি মই সিজাই ল'লোঁ তাত মই সাতটামান হুইচেল সাত আঠটামান হুইচেল মৰাইছোঁ কাৰণ যিহেতু অকণমান বেছিকৈ সিজাবলৈ কয় সেইকাৰণে সিজা বনালে এনেই পাঁচ ছটাতে হৈ যায় কিন্তু মই আঠটা মৰালোঁ কেলে দুটা বেছিকৈ অকণ বেছিকৈ সিজিব লাগে তো এই মই হোৱাৰ পিছতে মই তাত শুকান জলকীয়া এটা এটা দিছোঁ শুকান জলকীয়া অকণ এনেই টেষ্টটো আহিবৰ কাৰণে তাৰপৰা তেজপাত দুখিলা দি পেলাই তেলত দি পাছত পিঁয়াজখিনি দি ল'লোঁ পিঁয়াজখিনি দিয়াৰ পিছতে পিঁয়াজখিনি দিয়া ৰঙা হৈ গ'ল হোৱাতে মই টমেট' ফিউৰিখিনি মানে টমেট' বিলাহী আপোনাৰ আদা নহৰু যিখিনি একেলগে মাৰি সেইখিনি দিলোঁ দি পেলাই ইয়াত অকণমান পানী দিম পানী মানে আপোনাৰ মিক্সিটো যিটো আখালি অকণ পানী দি দিলে হ'ল এতিয়া ইয়াতে মই অকণমান এনেকৈ বস্তুটো উতলাম উতলালে কি হ'ব আপোনাৰ বিলাহী যিটো কেঁচা আছে গোন্ধ গোন্ধ নাইকিয়া হৈ যাব তাতে মই জহা সৰুখিনি হালধি নিমখ নিমখ মানে আগতে দি থোৱা চাওঁতে কমকৈ দিছোঁ আৰু এই মেগী মচলা অকণমান আছিলে তাকে দিছোঁ মেগী বেলেগ মচলা নাখাওঁ মেগী মচলা তেওঁ আনে কেতিয়াবা মানে এই মাংস চাংস তেওঁ নিজৰ ষ্টাইলত বনাই খাব মন গ'লে দিয়ে তেতিয়া মানে এই কিছুমান বস্তুত মানে মচলা অকণ দৰকাৰ হয়তো তেতিয়াই দিয়ে আৰু তো সেইখিনি মই তাৰে অকণমান আছিলে দিলোঁ মচলা বেলেগ মচলাটো নাই ঘৰত মানে নিদিওঁ নাখাওঁ যেতিয়া নানা নহয় আৰু কিন্তু মানুহে কয় চোলা বনালে চোলা মচলা দিব লাগে মই নিদিলোঁ এতিয়া এই পনীৰখিনি দি দিম তাৰ পানীখিনি শুকাই যোৱা দেখি পনীৰখিনি দি অকণমান দুই তিনিদিনমান ভাজিম এনেকৈ ইয়াতে ভাজি মানে অকণমান মজাই ল'ম যাতে মানে বিলাহীয়ে পনীৰ বস্তুটো ধুনীয়া মিক্স হৈ যায়
তাৰ পাছতে মই বুটখিনি দি দিম আৰু বুটখিনি একদম এগাল পানী নহয় একেবাৰে কম পানী নহয় একদম মিডিয়াম পানী জোখৰ পানীত মই দি সিজাইছোঁ কাৰণ সেই পানীখিনি যে মই উতলাম বেলেগ পানীতে নিদিওঁ আৰু দেখিছিলে বুটখিনি ধুনীয়াকৈ সিজাই ল'লোঁ ভাঙি চাব ভাঙি দেখাইছোঁ ৰ'ব অকলে অকলে মানে কেমেৰা এখনতে বস্তু লৈ যে বহুত প্ৰব্লেম হয় বনাবলৈ ষ্টেণ্ডডাল মই আনিব লাগিব এতিয়া নানো একেবাৰে মই হস্পিটেলৰ পৰা হাউচতহে আনিম আৰু এদিন তেনেকৈ চলিছোঁ সেইকাৰণে মানে প্ৰব্লেম হৈ গৈছে ভিডিঅ'টো অলপ কৰোঁতে দি দিলোঁ দি এইখিনিতে মই পানীটো অলপ এনেকৈ অকণমান বেছি নিচিনা লাগিছে লগাৰ কাৰণে এটাই মই এইখিনি দিওঁ বুলিয়ে দিছোঁ গৰম পানী উতলি আছে সেনেকৈ লগা দিয়াৰ লগত উতলি গ'ল দেখিছে সেনেকৈ উতলি থাকিলে জগাখিনি খাবলৈ বেছি সোৱাদ হয় এতিয়া মই এইখিনি আপোনাৰ 10 মিনিটমান এনেকৈ বইল কৰিম মানে বইল মানে কি উতলাম মিডিয়াম হেৰিত তেতিয়া মানে বস্তুটো কি গাঢ়াও হ'ব আৰু এই যিমান তৰকাৰী উতলোৱা হয় সিমান মানে সোৱাদ আহে বুলি কয় আগতে মোক মায়ে খুব কয় আৰু এই তৰকাৰীখিনি উতলি উতলি পানীটো কমি গ'ল এতিয়া মই দিবলৈ লৈছোঁ এডোখৰ আমুল বাটাৰ এডোখৰ দি দিওঁ দিলে মানে কি ভাল লাগিব খাই মানে বাটাৰত দিছোঁ বাটাৰখিনি দি লগত ঢাকোন মাৰি দিছোঁ মই কাৰণ কেতিয়া বাটাৰখিনি এতিয়া যদি বাটাৰৰ গোন্ধ হয় বাটাৰটো থাকি যাব তাৰপৰা এইফালে মই লৈছোঁ ৰাজমাহ বনাবলৈ ৰাজমাহ লেবিয়া আৰু তামোকো তিয়াই থৈছিলোঁ আৰু পিঁয়াজ লৈছোঁ বিলাহী এটা কাটি লৈছোঁ কুঠাটো কুৰকৈ কাৰণ বিলাহীটো মিক্সিত নামাৰিলেও হ'ব কুঠাটো কুকাৰত ডাইৰেক্ট বনাম মই আৰু পিঁয়াজ আদা নহৰু পেষ্ট এতিয়া কুকাৰটো গৰম হোৱাৰ লগে লগে মই তেল দি দিলোঁ তেল দিয়াৰ পাছত মই দিম অকণমান পাঁচফোৰণৰ শুকান দিলৈকে পাঁচফোৰণ অকণ দিছোঁ ৰাজমাহ পাঁচফোৰণ অকণ দিলে মানে ভাল লাগে খাই পাঁচফোৰণ অকণ দিব লৈছোঁ এতিয়া দি পেলাই এতিয়া পিঁয়াজ দিলোঁ আৰু বিলাহীখিনি একেলগে দি দিছোঁ কাৰণ পিঁয়াজ বিলাহী একেলগে মজাই লৈছোঁ কেলে বিলাহীখিনি পিঁয়াজ চব কুকাৰ হুইচেল মাৰোঁতে একদম নাইকিয়া হৈ যাব সেইকাৰণে পিঁয়াজখিনি এক্সট্ৰাকৈ ৰঙা কৰিলে আকৌ পিঁয়াজ থাকি গোটা গোটা হৈ থাকি যায় যিটো মানে হাজবেণ্ডে খাই ভাল নাপায় তেওঁ মানে ৰাজমাহ এনেকৈ বনালে আৰু আপোনাৰ পনীৰ চলা বহুত প্ৰিয় খাদ্য তেওঁ তিনিশ যে খাই থাকিব মাছ মাংস দৰকাৰ নাই মানে ইমানেই ভাল পায় তেওঁ খাই তো সেইকাৰণে আজি ভাবিলোঁ তেওঁ খাই ভাল পোৱাখিনিকে বনাওঁ অকণমান মানে মনটো ভাল লাগিব সদায় তেওঁ মোৰ কাৰণে কয় আজি মই ভাবিলোঁ মই তেওঁৰ কাৰণে কৰোঁ তো এইখিনি বনাইছোঁ এইখিনি আপোনাৰ মাছ খোৱাৰ ওচৰতে মই লগে লগে হালধি আৰু নিমখকণো দি দিছোঁ একো মছলা নাই দিয়া এইখিনি আদাখিনি তাত দি দিম এতিয়া মই আদাখিনি মানে বিলাহীলৈ মই আদা জেনেৰেলি ইউজ নকৰোঁ কিন্তু ৰাজমাহ কাৰণে মই ইউজ কৰি দিছোঁ সেই বিলাহীখিনিৰ পৰা গলি যোৱাৰ পিছত মই এতিয়া ৰাজমাহখিনি দি দিছোঁ ৰাজমাহ গোদা মগু আৰু লেবিয়া দি আছিলোঁ যে তিনিটা আইটেম একেলগে কৰি দিছিলোঁ এইকেইদিন পূৰা সেনেকৈ মাজি সজিম অকণমান মানে আপোনাৰ মজা মানে কি পানীটো নাইকিয়া হোৱালৈকে মজাইলে ভাল লাগে মজাই আছে এতিয়া মই নিজৰ মানে যিমানটো জোল লাগিব সিমানটো মই বেছি জোল নকৰোঁ একদম গ্ৰেভি টাইপ কৰিম অকণ গ্ৰেভি টাইপ পানী কমকৈ দিছোঁ দি এতিয়া হুইচেল মৰাম ইয়াত এইখিনিও মই প্ৰায় আপোনাৰ 8-9টামান হুইচেল মৰাম আৰু ফাইনেলি মোৰ ৰুটি থালি ৰেডিয়ে দেখিছেনে ৰাজমাহ বুটিয়ম ভাজি ৰুটি আৰু আপোনাৰ চোলা পনীৰ